নমস্কাৰ, মই চিম্পি আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভ্লগটো মই আনবক্সিঙৰ পৰা ষ্টাৰ্ট কৰিম আৰু শেষলৈকে মাজে মাজে কিবা কিবি দেখাম আপোনালোকক। আৰু সেইবোৰনো কি মই এতিয়াই কিন্তু কৈ নিদিওঁ, আপোনালোকে নিজেই চাব লাগিব এই ভ্লগটোতনো মই কি এড কৰিছোঁ, কি দেখুৱাইছোঁ। গতিকে বলক আজি মই এই আনবক্সিঙৰ ওপৰত আপোনালোকক কওঁ। বৰ্তমান মই পাৰ্পলৰ পৰা অলপ গুড ভাইবছৰ প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ, যিখিনি আহি পালে আৰু সেইখিনি মই চেনিটাইজ কৰি আছোঁ। লগতে মই এই পেকেটবিলাক ফুটাইছোঁ, বৰ ভাল লাগে এইবিলাক ফুটাই, আপোনালোকেও নিশ্চয় হাতত আহিলে ফুটাই চাগে। গতিকে এনেকৈয়ে মই গোটেইখিনি চেনিটাইজ কৰিম। আপোনালোকেও কিন্তু বাহিৰৰ পৰা অনা প্ৰত্যেকটো বস্তু চেনিটাইজ কৰিহে ইউজ কৰিব। মই এনেকৈয়ে গোটেইখিনি চেনিটাইজ কৰিলোঁ আৰু এতিয়া মই আপোনালোকক দেখুৱাম মইনো কি আনিলোঁ। আৰু সেইকেইটা হৈছে চব গুড ভাইবছৰে প্ৰডাক্ট। আৰু এটাকৈ মই দেখুৱাই আছোঁ, এইটো ৰ'জ হিপৰ এটা চেৰাম হয় ফেচ, বিৰাট ভাল, এইটো মোৰ ছেকেণ্ড টাইম পাৰচেজ। আৰু এইটো হৈছে এটা হানিৰ ফেচ ৱাছ, যিটো ড্ৰাই এণ্ড নৰ্মেল অইলি যিকোনো স্কিনত যায়। আৰু এইটো হৈছে টোনাৰ গুড ভাইবছৰে ৰ'জৰ হয়। আৰু এইটো নাইট ক্ৰীম, এইটো নাইট ক্ৰীম হয়, বিৰাটেই ধুনীয়া নাইট ক্ৰীম। আনবক্সিং কমপ্লিটেড। এতিয়া মই দেখুৱাম মা কি কৰি আছে। মা কি কৰিছা? আচাৰ বনালোঁ, আচাৰ বনাই বৈয়ামত থৈছোঁ ঠাণ্ডা কৰি লৈ। বাহ, ঢেৰ বনাইছা ন? ঢেৰ বনোৱা নাই, অলপ বনাইছোঁ। আৰু বৈয়াম এতিয়া ঠিক কৰি ল'ম, আৰু অলপ আছে। তেল মছলা দিলোঁ ইয়াত। এইটো খাব লাগিব। নাথাকিলেতো নকৰিলোহেঁতেন, অকণমান ঘৰৰে বস্তু কিনি কিয় আনো? খাই দিছে আৰু দেই। তেতিয়াহ'লে নাখাবা নেকি? খাম, ঠিকছে খাম। নাতিবই দেখোন ইয়াতে। আৰু এটা বৈয়াম আনিবগৈ লাগিব। চবকে একদম দি পঠিয়াবা বোলে। কাকো নিদিওঁ ন? যোন আহে খাব আৰু। এইটো নহা বোলো লাগিব। ঘৰত আহিব মই ধুনীয়াকৈ খুৱাম ন? অঁ, এনেকুৱা আততীয়া দিনত আৰু কি দিবা আৰু। তেলৰ কথা ক'লাই ধুনীয়া। আৰু বনাম বুলি মন থাকিলেও এতিয়া বনাব নোৱাৰা হ'লো। এয়া দেই, মা মজা বনাইছে। মোৰ একদম খাওঁ লাগিলেই। এয়া মজা, এইটো একদম ভৰাই দিছে। জান আহিব, একদম দুইজনী মিলি খালী কৰি দিম। আৰু যিকণ থাকিব জিজুলে দি পঠিয়াম। ক'ত গ'লা? মামা বাহিৰত হাতী বাপু আহিছে দুজনকৈ। ব'লাচোন যাওঁগৈ, ব'লা। এয়া আমাৰ ঘৰত মতি আৰু এজন আছে কাষতে, তেওঁ অকণমান সৰু মতিতকৈ, গতিকে মতিয়ে পইচা ল'ব জানে। আৰু মতিৰ কাষৰজনে ল'বলৈ এতিয়াও শিকা নাই, গতিকে তেওঁৰ মাউতজনকে আমি পইচা দিলোঁ। আৰু তাৰ আগতে আমি দুইজনকে তিয়ঁহ খোৱালোঁ, যিটো ভিডিঅ' মই কৰিব নোৱাৰিলোঁ। মই খুব খৰখেদাকৈ দিব লগা হ'ল, গুচি যাব তেওঁলোক সেইকাৰণে। গতিকে খুব ভাল লাগিল মনটো। আপোনালোকে সেৱা এটা কৰি দিয়ক, দূৰৰ পৰাই তেওঁলোকে পাই যাব। মোৰ আজিৰ ভ্লগটোত ইমানেই আছিলে, আৰু নেক্সট ভ্লগত আমি আকৌ লগ পাম। তেতিয়ালৈকে ধন্যবাদ, বাই বাই।